প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰূপায়ণৰ নামত ঢেকীয়াজুলী উন্নয়ন খণ্ডৰ অন্তৰ্গত পঁচা বস্তি গাঁৱত ব্যাপক অনিয়ম সংঘটিত হৈছে দৰিদ্ৰৰ নামত আৱণ্টিত প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰূপায়ণৰ নামত এই গাঁওখনত ব্যাপক অনিয়ম হোৱাৰ অভিযোগ উত্থাপন হৈছে বিগত এটা বছৰে অৰ্ধ নিৰ্মিত হৈ পৰি আছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বহুকেইটা ঘৰ অভিযোগ উঠিছে পঞ্চাছৰো অধিক হিতাধিকাৰী যি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ এটা বছৰে সম্পূৰ্ণ নহ'ল আৰু ইয়াত নিম্নমানৰ সা সামগ্ৰী ব্যৱহাৰ কৰি এই প্ৰধানমন্ত্ৰী আৱাস যোজনা নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে এটা দৰিদ্ৰ পৰিয়ালৰ বাসগৃহত তেওঁ লাভ কৰিছিলে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ কিন্তু এই ঘৰ বিগত এটা বছৰে সম্পূৰ্ণ নহ'ল আৰু এনেধৰণে এতিয়া এই ঘৰ নিৰ্মাণ সম্পূৰ্ণ নহওঁতে এনেধৰণে জৰাজীৰ্ণ হোৱাৰ পৰিলক্ষিত হৈছে বিভাগীয় কৰ্তৃপক্ষই আচলতে এই বিষয়টো যেনেধৰণে তেওঁলোকে হস্তক্ষেপ কৰিব লাগিছিলে সেয়া কিন্তু কৰা নাই আৰু এনে এনেধৰণে ইয়াত এতিয়া গছ বন লতা ইয়াতে গজিছে আৰু এই ঘৰ এতিয়া জৰাজীৰ্ণ হোৱাৰ উপক্ৰম হৈছে এই গাঁওখনত পঞ্চাছৰো অধিক যি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণৰ নামত ব্যাপক বিসংগতি অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰসমূহ নিৰ্মাণৰ ক্ষেত্ৰত অতি নিম্নমানৰ সা সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে এইসকল হৈছে হিতাধিকাৰী আমি পোনে পোনে তেওঁলোকৰ সৈতে কথা পাতিম আপোনাৰ নাম কি আৰু মোৰ নাম শ্ৰী চকম গোৱালা হয় গাঁও হেৰি উমিয়পুৰ গাঁও পঞ্চায়তৰ ঢেকে এসত্তৰ ৰং ঢেকীয়াজুলী সমষ্টি আৰু মই হুকৰাজুলি পঁচাবস্তিৰ গাঁৱৰ হয় আমাৰ ঘৰটো মেম্বাৰ ৰাজেন বড়ো আৰু ইফালে খগেন বড়ো দুইজন মিলি ঠিকাদাৰ কণ্টেকত লৈ পেলাই মোৰ টকাখিনি গোটেই খোপা আদায় কৰি ল'লে একবাৰ নহয় দুই বাৰ নহয় তিনবাৰলৈকে ফিংগাৰ লৈ পেলাই তেনেকৈ কৰি টকাখিনি খাই দিলে তাৰপাছত ইফালে কেচি পাৰ্লিংবিলাক জইন কৰি পেলাই থৈ দিলে আৰু ঘৰ বোলে প্লাষ্টাৰ নাই আৰু তলত দিছে মাত্ৰ এক এটা তলত হা এইটোতো এতিয়া ধুমুহা বতাহ এতিয়া খৰিব খৰি পৰিবলৈ আমাক চৰকাৰে চৰকাৰে আমাক অধিকাৰীক যে জীয়াই থাকিবলৈ দিছে নে মৰিবলৈ দিছে হা ঘৰটো যদি হা এক লাখ ত্ৰিছ হাজাৰ বুলি শুনিলোঁ পইচা শেষ অঁ শেষ এতিয়া একাউণ্টত চালে এক এক লাখ ত্ৰিছ হাজাৰ বুলি শুনা পালোঁ কিন্তু তাৰ ভিতৰত এতিয়া পইচাটো চব উঠাই উঠাই লৈ গ'ল এতিয়া মোৰ একাউণ্টত এক টকা নাই আৰু তাৰ ভিতৰতো ইহঁতে কি কৰে আমি গ'লে চেক কৰোঁ মাটি ভৰোৱা পইচা দিয়া নাই ইফালে খিল বালিৰো মানে খিল বালি পেলাইছে সেইটো চব মাটি হৈ গ'ল হেঁ এইবিলাক মাটি চাটি ভৰাই দিলে তহঁতে পাবি কাৰ্ড নিজৰ ঘৰৰ কাৰ্ড কাটি পেলাই মই নোহোৱা মানুহ বুলি কোনে কাম কৰিছিলে এইটো খগেন খগেন বড়ো আৰু ৰাজেন বড়ো ঠিকা লৈছিলে কিমান বছৰ হ'ল এক বছৰ হৈ গ'ল হয় হয় তে এনে দৰিদ্ৰ লোকসকলৰ এনে পৰিচয় পাই মই বিষয়টো মই গ্ৰহণ কৰিছিলোঁ আৰু তাৰ বাবে মই সংবাদ মাধ্যম আপোনালোকৰ কাক চাপিছিলোঁ আমি আমি আমাৰ সহযোগী আৰু কেইজনমানৰ সৈতে গতিকে এই বিষয়টো মই ভাবোঁ যে চৰকাৰ বা আপোনালোকে এক সঠিকতাৰ অন্তত যদি চোৱা যায় এইটো আপোনাৰ পঞ্চাছজনো পাবগৈ কিন্তু কথা তৎসত্বেও এইটো ৰূপত আপোনালোকে দেখা পাইছে তেনে ৰূপত কিছু সঠিকতা মানে দেখা যায় আৰু সঠিক ৰূপতে দেখা যায় কিন্তু ৰূপটোতো আপোনালোকে দেখা পাইছে তিনি ইঞ্চি গাঁথনি সকলো গতিকে এনে ক্ষেত্ৰৰ ৰূপৰে কিছু মানে হৈছে যদিও ক'ৰবাত খিৰিকী নাই ক'ৰবাত দৰ্জা নাই আৰু তাৰ উপৰি প্ৰায়খিনি ঘৰ এনেকুৱা অৱস্থাতে আছে গতিকে এতিয়া সেয়েহে বিষয়টো আমি গ্ৰহণ কৰিলোঁ মানে যাতে কৃষকসকল এনেভাৱে বঞ্চিত নহওক আৰু আপোনালোকৰ আশীৰ্বাদ আৰু তথা চৰকাৰো ইয়াৰে সঠিকতা গ্ৰহণ কৰি ৰাইজক এক সঠিকতাৰ ৰূপত আকৌ আগবঢ়াই নিব লাগে উন্নয়ন খণ্ডৰ কাৰ্যালয় উন্নয়ন খণ্ডৰ কাৰ্যালয়ে আমি বিষয়ে মানে সেই সিদ্ধান্ত টোৰ ক্ষেত্ৰত এই বিষয়টো অৱশ্যে পিছুৱাই গ'ল কেনেকৈ মই মোৰ জীৱনৰ এনে মানে জীৱন যাৰ বাবে মই ইয়াৰ সঠিকতাৰ ক্ষেত্ৰত কোনো কাৰণে মই আগবাঢ়িব পৰা নাছিলোঁ অত্যন্ত মোৰ দুখৰ জীৱন মানে মই সকলো সময়তে মই কৰ্মৰ আধাৰ চলিব লাগে পঞ্চায়তত হয় হয় তাৰপিছত পঞ্চায়তক মই এনেই মুখেৰে জনাইছিলোঁ মই মুখেৰেহে কৈছিলোঁ উপ সভাপতি তেখেতসকলকো কৈছিলোঁ যে আপোনালোকে কৰাই এই কামবিলাক কেনেধৰণে তাৰপিছত কৈছে নাই তেওঁলোকে কয়তো সঠিকেই আছে সঠিকেই আছে আৰু তেতিয়া মই বিষয়টোৰ ওপৰত বৰ এটা গুৰুত্ব নিদিলোঁ আৰু তাৰপিছত মই সময় সুবিধা পাই পেলাই মই আপোনালোকলৈ তথা মই চৰকাৰে বিষয়টো আগবঢ়াইছোঁ এনে সেয়া হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা ৰূপায়ণৰ নামত ঢেকীয়াজুলিত যি অনিয়ম সংঘটিত হৈছে সেয়া আমি দৃশ্য দেখাইছোঁ আৰু এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষ আৰু জিলা আয়ুক্তগৰাকীয়ে পৰৱৰ্তী সময়ত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়